আরে কথা তো কি, কিয় এনেকুৱা কৰিছে? হেতুকে মই ধৰিব পৰা নাই। মানুহবোৰ অশিক্ষিত নহয় আৰু একেবাৰে বেকৱাৰ্ড ঠাই নহয়। টাউনৰ পৰা কিছু আঁতৰত হ'লেও ডেভেলপ ঠাই। তথাপিতো কিয় এনেকুৱা কৰিছে মই বুজি পোৱা নাই। তেনেহ'লে তুমি তাৰ পৰা গুচি অহা। মোৰ কিন্তু তোমাক লৈ পেলাই বিৰাট চিন্তা হৈছে। আরে মই যদি তালৈ গুচি যাওঁ তেতিয়া কি হ'ব কোৱাচোন? মই যদি টপিকৰ কাৰণে ইয়ালৈ আহিছোঁ সেইটো ছাকচেছ নহ'ব দেখোন, আৰু মোৰ কষ্টখিনি এনেই যাব। মই তোমাক আগতেই কৈছিলোঁ তুমি কামপুৰলৈ নগৈ বেলেগ ঠাই ছিলেক্ট কৰিব লাগিছিল। আৰু পৰি সকলোতকৈ ইণ্টাৰেষ্টিং কথাটো কি জানা? তুমি যদি গম পোৱা তুমি ভয় খাই মৰিবা। কি কথা? মানুহ এঘৰৰ বিৰত মোৰ ফটো এখন লমি আছিল। মোৰ পানী পিয়া লগাৰ বাবে মই মানুহলৈ সোমাই গৈছিলোঁ। গৈ দেখিলোঁ মোৰ ফটো। ইমান মাতিলোঁ, মানুহঘৰৰ পৰা কোনো মানুহ ওলাই নাহিল। মানুহঘৰত মানুহ আছে নাই মই নাজানো। তাৰ পাছৰ পৰা কথাবোৰ মই বেছিকৈ ভাবিব লৈছোঁ। তুমি এতিয়া মোক বেছিকৈ ভয় খুৱাবলৈ লৈছা আয়ুষ। তুমি সেইবোৰ টপিকত ষ্টাডি কৰিব নালাগে। তুমি তুমি এটা কাম কৰা, তুমি সোনকালে গুৱাহাটীলৈ গুচি আহা প্লিজ। মোৰ এতিয়া এইবোৰ শুনি বিৰাট ভয় লাগিছে। ৰিলেক্স কৰি, কিবা এটা ক'ৰবাত হৈ আছে, কথাবোৰ উলিয়াব লাগিব। তুমি একদম টেনশ্যন নল'বা। কথাবোৰ দেখি শুনি মোৰ কৌতূহল জন্মিছে। কিয় এনেকুৱা মোৰ লগত হৈছে মোৰ জানিবলৈ বহুত ইচ্ছা হৈছে। মই কথাবোৰ জানিব লাগিব, তেতিয়াহে চাগে মই এই ছাবজেক্টটোৰ পৰা ওলাব পাৰিম। আয়ুষ প্লিজ, তুমি এবাৰ আহি যাবা, বৰ ধুনীয়া ঠাই। ইয়ালৈ আহিলে গম পাবা ঠাইডোখৰ কিমান বিউটিফুল। মোৰ কিন্তু ঠাইডোখৰ সৌন্দৰ্য দেখি সঁচাকৈ বহুত বেছি ভাল লাগিছে। ঠিক আছে দিয়া আয়ুষ, তুমি যি ভাল দেখা পৰা। মোৰ দেৰি হৈছে, মই যাওঁ। বাই। এইখিনিতে এইখিনিতে অ বিশ্ব, এইখিনিতে এইখিনিতে মই বাহৰ ৰাখি চুচি আছিলো। সিফালৰ পৰা আকাশ আহি এড্ৰেছটো বিচাৰিলে নহয় বিশ্ব। ল'ৰাজনক এবাৰ লগ পাব লাগিছিলে। হেৰৌ, বাহিৰা বস্তু এনেকৈ জানো ৰৈ থাকে, কাৰোবাৰ দিন বেয়া থাকিলেহে দেখে হেনো। আমাৰো দিন বেয়া আছিল চাগে, তাতে আকৌ আমি ৰাধিকাৰ কথা পাতি আছো। চা পাপালিদা, এইবিলাক ভূত প্ৰেত বুলিবলৈ একো নাই অ। ইহঁতে চাগে আকাশৰ দৰে একে ল'ৰা এটা দেখিলে, তাকে এতিয়া ভূত বুলি ভাবি আছে। ঐ, তহঁতিতো ওচৰৰ পৰা দেখিছিলি, সৰু সুতি দেখা দেখি। আৰে সৰু নহয়, সৰুৱেই। তোক কি বুজাইছে, কিয় তই বুজিছ কি? কথাটো অলপ ভালকে বুজি ল। বেছি এটা কাম কৰো, আমি অলপ আগৰ পৰা ব'ল আমি যাওঁ। তহঁতে যি কৰ। কথাবিলাকে বুজি নাপায়। যা মই যাওঁগে, যা। দে দে এইফালে লগাই দে। আরে বেটিলানকে উপলে উঠাচুন, উপলে লাহেকে। অ রাধিকা, মই এই দরজাখন খোলাচুন। এ ভাগিব ভাগিব, লাহেকে লাহেকে। অ ভরাই দে দাদা। আপনি এই রোবা, কিবা এটা করে আছো? কি করেছে এইটু? দে দে এরি দে, বাস বাস, এটা মই লগাইছো, তই লাইটটো চাবি। হব হয় বিলেনকাই, শুনছুন, এতিয়া মই এনেকেই লগাই দিলো, তই কাইলৈ দিনত আহি ক'ত ভালকে সুবিধা হয় তাই সুধিলে ঠিক ঠাকে লগাই দিবি দেই। হ'ব দে। তুমি আৰু আন্ধাৰত থাকিব নালাগে, ঠিক আছে? আহোঁ এতিয়া মই। ধন্যবাদ দাদা। চোৱা, দাদাই লাইট লগাই দি থৈ গ'ল। বাবা, বাবা, তোক কথা এটা সুধো বুলি ভাবিছো। সুধা। মুকুট ৰাধিকাৰ কোন হয়? একো নকলি যে।
তুমি হঠাৎ আকৌ মুকুতাৰ কথা কিয় সুধিলা? মই তোৰ মা। তই মোক ফাঁকি দিয়াটো মই একেবাৰে ভাল নাপাওঁ। আজি যেতিয়া গম পালো তই মোৰ পৰা বহু কথাই লুকুৱাইছ, মোৰ সঁচাকৈ তোৰ প্ৰতি কোনো ভাল ভাৱ নাইকিয়া হ'ল। মুকুতদা মানে ৰাধিকাৰ জেঠালে। কিন্তু তুমি কেনেকৈ? তই নকলেও মই ইনফৰ্মেশ্যন সকলো উলিয়াইছোঁ। এই কথাটোতো মই তোক বহুত বেয়া পাইছোঁ। ৰাধিকাৰ জেঠালেকক এইখন ঘৰত তই কেনেকৈ ৰাখিলি কচোন? তই মোক ফাঁকি দিয়াটো মই কেতিয়াও বিচৰা নাছিলোঁ। মই ফাঁকি দিছোঁ কেৱল তোমাৰ বাবে। এতিয়া যদি তুমি মুকুতাৰ পৰিচয় পালা, তেতিয়াহ'লে তুমি ঘৰত মুকুতাক থাকিব দিলাহেঁতেন। তোৰ হৈছে কি বাবা? মই যি বিচাৰোঁ তাৰ বিপৰীতে তই কিয় যাৱ? কাৰণ মই চাগে এই জনমত মোৰ ভণ্টিক মই জীৱনৰ পৰা বাদ দিব নোৱাৰিম। এই ভূত পেট বুলি কোৱা একো বস্তু নাই অ, আৰু তহঁতে এইবিলাক কথালৈ চিন্তাও কৰিব নালাগে। অৰুৰ নিচিনা কৰবাৰ পৰা ল'ৰা এটা আহি ওলাইছেহি, তাকে গাঁৱৰ ৰাইজখনে দেখিলে কথা সেইটোৱেই। অ, কথা সেইটোহে নেকি? নহ'লেনো কি? তই কচোন, আজিৰ দিনত ভূত প্ৰেত বুলি কোৱা কিবা বস্তু আছেনে? অৱশ্যে ল'ৰাটোক কিন্তু এবাৰ লগ পাব লাগিব। তাক লগ পালে বহুত কথাই গম পোৱা যাব। কি কথা? এই গাঁওবুঢ়া আৰু ৰাধিকাৰ মাজত যে ঘটনাটো ঘটিছিলে, সেই ল'ৰাটোহে তাইক তাৰ পৰা বচাইছিল। তাক লগ পালে গম পোৱা যাব যে ৰাধিকাই কোৱা কথাবোৰ সঁচা নে মিছা। এই গাঁওবুঢ়াই আমাক এঘৰীয়া কৰিছিল নহয়, চাই থাক। তাক মই ভালকে সেকা নিদিয়ালৈকে নেৰিছো। এইবিলাক জেদ ভাৱ লৈ একো লাভ নাই দেই, এনেই শত্ৰু বহাই লোৱা। চাৰিওফালে এতিয়া এনেও আমাৰ শত্ৰু বেছি। তোৰ এই মগজটোৱে এইবিলাক কথা ঢুকি নাপাওঁ, বুজিছ? তই এইবিলাক কথা চিন্তাও কৰিব নালাগে। নিজেনো কেঁচা কেঁচা কবি পাত সোপা খাই আছে কিয়? এই তই নাজান জানো মই খাই ভাল পাওঁ বুলি। কবি খাব লাগে মানুহে কেঁচাই। তুমি বাৰে বাৰে মুকুতাৰ কথাটোক লৈ কিয় লাগি আছে মই বুজি পোৱা নাই। মুকুতা বহুত ভাল ল'ৰা হয়, তাৰ ঘৰখনো ভাল। মুকুত বোলা ল'ৰাজন ভাল নে বেয়া সেইটো মোৰ সমস্যা নহয়। মোৰ সমস্যা হৈছে মুকুত ৰাধিকাৰ জেঠালে। তোমাৰ অনবৰতে ৰাধিকাক লৈ কিহৰ সমস্যা? তুমি ভাবিছা ৰাধিকা এইখন ঘৰলৈ ঘূৰি আহিব, তোমাক আমনি কৰিব? এইখন ঘৰ ৰাধিকাৰ বাহিৰে সকলোৰে বাবে খোলা আছে। নাহে মা, অহালৈ মই জোৰ কৰা হ'লে আহিলে গাঁৱৰ মানুহবিলাকে মুকুতাহঁতে জোৰ কৰাৰ পিছতো তাই আহিব নোখোজিলে। তুমি হয়তো এটা কথা নাজানা মা, ৰাধিকা এতিয়া কিমান ডাঙৰ সমস্যা লৈ অকলে অকলে যুঁজি আছে। তথাপিও তাই এইখন ঘৰলৈ নাহো বুলি কৈ দিলে। ৰাধিকাই তোমাক ইমানেই বেয়া পাইছে, তাই এইখন ঘৰলৈ কেতিয়াও ঘূৰি নাহে, তুমি নিশ্চিন্ত থাকা। ময়ো উভতি নহাটোৱে বিচাৰোঁ। পলাই গৈছিল নহয়, থাকক এতিয়া সমস্যাৰ লগত যুঁজি। কিন্তু তই এনেকৈ সিহঁতৰ লগত অহা যোৱা কৰি থাকিলে তাই আকৌ পাব। তইতো নিজেই কৈছ ৰাধিকাক তই এইখন ঘৰলৈ উভতাই আনিবলৈ খুজিছ বুলি। অঁ মা, কাৰণ তাইক কষ্টবোৰ তাইৰ সমস্যাবিলাক মই চাই থাকিব নোৱাৰোঁ। তাই বহুত সৰু ছোৱালী অমা, জীৱনটো তাই অকলে যুঁজিব নোৱাৰিব। কিয়? আকাশ বোলাটো ক'লৈ গ'ল? গিৰিয়েকটো থাকোঁতে তাই কেনেকৈ অকলে অকলে যুঁজিবলগীয়া হ'ল? ৰাধিকাই তাই বিধৱা, তাই বিয়া হোৱাৰ চাৰিদিনৰ পিছতে আকাশ ঢুকাল। কি? অঁ মা, কামপুৰলৈ সঁচাকৈ ইমান ভাল লাগিছে জানা, ভাবিছোঁ ইয়াতে একেবাৰে থাকিয়ে যাওঁ নেকি। শুনা, মই এইবোৰ ধেমালি একেবাৰে ভাল নাপাওঁ, প্লিজ মোৰ লগত এনেকুৱা ধেমালি নকৰিবা আৰু। সঁচা কথা কওঁ, ইয়াৰ মানুহবোৰ ইমান ভাল, কাৰো মুখত অলপ প্ৰকৃতিমতা নাই। আচ্ছা, আবেলি দেখোন ফোন কৰোঁতে তুমি কৈছিলা গাঁওখন একেবাৰে অদ্ভুত, আৰু এতিয়া কেনেকৈ সলনি হৈ গ'ল? সঁচা কথা ক'বলৈ গ'লে ইয়াৰ সেউজীয়া পথাৰবোৰ দেখিলে বহুত বেছি ভাল লাগে, তোমাৰ দুখ কষ্টবোৰ একেবাৰে নাইকিয়া হৈ যাব। হ'ব দিয়া, তুমি লেকচাৰ মাৰি মাৰি দেৰি কৰিব নালাগে, ৰুমলৈ আৰু কিমান দূৰ আছে, সোনকালে যোৱা। এতিয়া মই অলপ ওলাই আহিছিলোঁ, আকৌ যাবলৈ লৈছোঁ। চলো বাই, টেক কেয়াৰ। দিনত মই ফটোখন দেখা ঘৰটো এইটোৱে, দিনত কোনো মানুহ নাছিল, এতিয়া হঠাৎ কি হৈ আছে ঘৰটোত? ৰাধিকাৰ লগত এতিয়া কোনো নাই। কোনো নথকাটো একো ডাঙৰ কথা নহয়, ৰাধিকা এতিয়া সেইখন ঘৰত নাথাকে, তাই বেলেগ এটা ঠাইত থাকে, তাই অকলে অকলে থাকে, আৰু তাইৰ ওপৰত মানুহবিলাকে অত্যাচাৰ কৰিছে, কিমান যে কষ্ট পাইছে।
মই তিনি চারিদিন থাকি তাত সকলো দেখি আহিছো। হয় নেকি? তাই সেই বগা সাজযোর দেখি মোর মনটুত বহুত কষ্ট পাইছো। তাই কোনো ফালৰ পৰা একো উপার্জন নাই, কেনেদরে চলি আছে তাহে জানে। তুমি দেখা হলে মা তোমার সংগ্রাম বিলাক পলকতে নাইকিয়া হলেতে। মোলৈ আহিবলৈ চেষ্টা করার দরে তুমি তাইর কষ্ট দেখি তুমিও আহিবলৈ চেষ্টা করলাহেতে। তই এইবোর কথা মোক আগতে কিয় কোৱা নাছিলি? দেউতার ভন্টির কথা শুনে এনে এনেকুৱা অবস্থা, যদি এইবিলাক কথা গম পাই দেউতার অবস্থাটো কি হব কোৱাচোন মা। ভালেই করিলি। ও মা, তুমি মোৰ লগত ভন্টির ঘৰত যাবা না? তুমি গলে ভন্টি ইয়ালৈ নিশ্চয় ঘূৰি আহিব, তাই তাত কষ্ট খাই থাকিব নালাগে। তাইক আমি ফ্লেটতে দি দিম, কিবা কৰি ইয়াত খাব আৰু। কেতিয়াও নাযাওঁ। এই যে ৰাধিকাই কষ্ট পাইছে সেয়া তাইৰ কৰ্মৰ ফল, মোক কৰা অপমানৰ এয়া শাস্তি। তোৰ মুখৰ পৰা কথাবোৰ শুনি মনটো একেবাৰে ভৰি পৰিছে, তাইৰ আৰু বেয়া অৱস্থা হ'ব। মা, তোৰ মুখৰ পৰা কথাবোৰ শুনি ৰাধিকাৰ প্ৰতি মোৰ অকণো দৰদ উপজা নাই, বৰঞ্চ ভগৱানৰ প্ৰতি অনুগত্যহে স্বীকাৰ কৰিছো। শাস্তি এনেকুৱাই হ'ব লাগে। তাই মোৰ লগত কমখন কৰি গৈছেনে? আকাশকে এৰি হেনো থাকিবই নোৱাৰে, এতিয়া কেনেকৈ আছে? আৰু হ'ব, ৰাধিকাৰ ইয়াতকৈও বেয়া অৱস্থা হ'লে কেতিয়াও এইখন ঘৰত ভৰি দিবলৈ নিদিওঁ মই। ৰাধা, গাঁৱৰ খবৰবিলাক পাইছানে নাই? মুকুতে তোমাৰ ওচৰলৈ অহাৰ কাৰণে তাৰ ঘৰখনকো এঘৰীয়া কৰি পেলালো। এতিয়া দেখিছো মুকুতো তোৰ ওচৰলৈ আহিব নোৱাৰা হ'ল। আপোনালোকে সদায় সদায় অকলশৰীয়া মানুহ যদি অশান্তি কিয় কৰি থাকে, তাতকৈ মাৰি পেলাওক। আশা, মাৰিবলৈ অহা নাই নহয়, তোৰ মনটো নিবলৈহে আহিছো। তই মোৰ মনৰ কথাবোৰ কিয় বুজি নাপাৱ ৰাধিকা? আছো না ওচৰলীয়া ৰাধিকা, আৰে অকলে অকলে কিমান থাকিবা? ঐ, দুৱাৰখন মাৰি দিয়া, একো নকৰো, অলপ মৰমে কৰিমা। তই বাহিৰতে ৰ, ভয় কৰিব নালাগে, আকাশো নাই, যা হেল্ল'। অ মুকুত দা। হয়, মানে অথনি আপুনি ফোনটো কৰোঁতে মই ধৰিবই নোৱাৰিলোঁ। অ একো নাই একো নাই, মই আচলতে মোৰ ভণ্টিৰ খবৰ ল'বলৈ ফোন কৰিছিলোঁ। আপুনি অকণমানো চিন্তা নকৰিব, আমি ভবাৰ দৰে একো হোৱা নাই নহয়। ৰাধিকা এতিয়া সম্পূৰ্ণ সুস্থ। সুস্থ? হয়, আপুনি মই যিটো শুনিছিলোঁ সেয়া ৰাইজে দিয়া তাইক এটা মিছা অপবাদহে মাথোঁ। আপুনি একো চিন্তা নকৰিব, দুদিনমানৰ পাছত সব ঠিক হৈ যাব। ধন্যবাদ দাদা, আপুনি মোক এনেকৈ খবৰবোৰ দি থাকিব। দাদা এতিয়া ৰাখোঁ। অঁ থৈছোঁ থৈছোঁ দিয়ক থৈছোঁ। অঁ।